যত্ন করিলে রত্ন পায়। সঁচাকৈ এই কথাষাৰকেই প্ৰমাণ কৰি দেখুৱাইছে লণ্ডনত বাস কৰা এগৰাকী ভাৰতীয়। নাম অশোক আলিশৰেলি থামৰাকচন। কেৰেলাৰ অশোক পেচাত এগৰাকী মেকানিকেল ইঞ্জিনিয়াৰ। কৰ্মসূত্ৰে লণ্ডনত থকা অশোকৰ পত্নী অভিলাষা আৰু দুগৰাকী কন্যাৰ সৈতে এটি সৰু আৰু সুখী পৰিয়াল। জীৱনত কিবা এটা নতুন কৰাৰ আৰু পৰিয়ালক সকলো সুখ দিয়াৰ চেষ্টা সদায় কৰিছিল অশোকে। আৰু এদিন সঁচাকৈয়ে অশোকে অশেষ কষ্ট স্বীকাৰ কৰি নিজৰ সপোনক বাস্তৱ ৰূপ দিছিল। এতিয়া আপোনালোকক কওঁ কি সপোন, কেনেকৈ আৰম্ভ হ'ল এই সপোনৰ আৰু কেনেকৈ বাস্তৱ ৰূপ দিলে অশোকে এই সপোনক। This particular model is one of the latest designs, so the whole design is only from 2018, and the engine's relatively new as well, so it's quite fuel efficient and quite reliable. I mean, you can fly for 5-6 hours and just not feel tired or anything, just land and so it makes that long distance journeys possible, especially with young children. Eya lockdownor homor kotha hokolu bondho dukan pohar office school সকলো বন্ধ, সকলো লোক আবদ্ধ কেৱল নিজৰ নিজৰ ঘৰত। লকডাউনৰ সময়ছোৱাত সকলোৱে ব্যস্ততাপূৰ্ণ জীৱনৰ পৰা কিছু আহৰি পাইছিল। প্ৰায় সকলোৱে নিজৰ নিজৰ ভাল লগা কামসমূহ কৰি নিজকে ব্যস্ত কৰি ৰাখিছিল। মেকানিকেল ইঞ্জিনিয়াৰ অশোকেও নিজকে ব্যস্ত ৰাখিবলৈ লগতে নিজৰ লগতে পৰিয়ালৰ বাবে 18 মাহত সাজি উলিয়ালে এখন এয়াৰক্ৰাফ্ট। ঠিকেই শুনিছে, 2018 চনত পাইলটৰ লাইচেঞ্চ লোৱাৰ পিছতেই প্ৰথমে পুৰণা এয়াৰক্ৰাফ্ট ক্ৰয় কৰাৰ চিন্তা কৰিছিল, কিন্তু সেয়া হৈ নুঠিল। ভাড়াত লৈ চলোৱাৰ কথা চিন্তা কৰিছিল যদিও সেয়া দুজনীয়া এয়াৰক্ৰাফ্টহে পাইছিল। 4 জনীয়া এয়াৰক্ৰাফ্ট বিচাৰোঁতে বহুত কষ্ট হৈছিল অশোকৰ, আৰু সেইবাবেই সকলো জল্পনা কল্পনাৰ অন্ত পেলাই অৱশেষত নিজেই এয়াৰক্ৰাফ্ট নিৰ্মাণ কৰাৰ সিদ্ধান্ত ল'লে আৰু কথামতে কাম। অশোক আৰু অশোকৰ পত্নী অভিলাষাই উল্লেখ কৰিছে বহুদিনৰ পৰাই এয়াৰক্ৰাফ্ট নিৰ্মাণৰ বাবে টকা যোগাৰ কৰিছিল এই পৰিয়ালটোৱে, আৰু এয়াৰক্ৰাফ্ট সাজিবৰ বাবে সকলো সামগ্ৰী লকডাউনৰ মাজতেই অনলাইন অৰ্ডাৰ দিয়া হ'ল আৰু ঘৰৰ পৰাই আৰম্ভ হ'ল এয়াৰক্ৰাফ্ট নিৰ্মাণৰ কাম। বিশেষজ্ঞ, বন্ধু, সহকৰ্মী আৰু ইউটিউব এই সকলোৰে সহায়ত 1500 ঘণ্টাৰ মূৰত 1,80,00,000 টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰি উলিয়ালে 4 জনীয়া পৰিয়ালৰ বাবে 4 জন যাত্ৰী বহিব পৰা এয়াৰক্ৰাফ্ট। নাম দিয়া হ'ল নিজৰ সৰু কন্যাৰ নামেৰেই দিয়া। দুগৰাকী কন্যা আৰু পত্নীৰ সৈতে সমগ্ৰ ব্ৰিটেইন ভ্ৰমণ কৰিছে জি দিয়া এই এয়াৰক্ৰাফ্টত বহি অশোকে। অশোকে উল্লেখ কৰিছে যে ফ্লাইটত বহিলে নিজকে খুব মুকলি অনুভৱ কৰে অশোকে। আকাশত চৰাইৰ দৰে উৰিবৰ মন যায় অশোকৰ, আৰু সঁচাকৈ অশেষ কষ্ট স্বীকাৰ কৰাৰ পিছত নিজৰ সপোন পূৰণ কৰি নিজৰ লগতে পিতৃ মাতৃ, পত্নী, কন্যা, বন্ধুবৰ্গ সকলোকে গৌৰৱান্বিত কৰি তুলিছে অশোকে। ইণ্টাৰনেটত এই এয়াৰক্ৰাফ্ট নিৰ্মাণৰ আঁৰৰ কাহিনী আৰু লগতে এই সমগ্ৰ নিৰ্মাণ কাৰ্যৰ ভিডিঅ' ভাইৰেল হৈ পৰাৰ পিছতেই সকলোৱে প্ৰশংসাৰে উপচাইছে লণ্ডনত বাস কৰা ভাৰতৰ সন্তান অশোকক। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ লাইভ।